জন কি হব আপোনালোক আশা কৰো ভালে আৰু ময়ো পুৰা ভালে আছো আজি আছে বাকৰি কাৰণ ৰাখটাকে ভাবিলো আপোনালোক অলপ অলপ দেখাবলৈ চেষ্টা কৰিম যিহেতু মই আগৰ ভিডিঅ'ত ৰাখৰ ৰিহাৰ্চেলত যোৱা দেখাইছিলোঁ যদি আপোনালোকে আগৰ ভিডিঅ' চোৱা নাই দেন মোৰ চেনেলত গৈ আগৰ ভিডিঅ'বোৰ চাই ল'ব লগতে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবো কৰি দিব আৰু যোনে যোনে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত থেংক ইউ আৰু যোনে মোক এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক অনুৰোধ কৰিছোঁ মোৰ চেনেলটো এটা ছাবস্ক্ৰাইব কৰি দিব অলপমান আগুৱাই যোৱাত সহায় কৰিব তেতিয়াহে মোৰ ভিডিঅ'বোৰ দিবলৈ ভাল লাগিব নহয় জানো আমি এতিয়া যাবলৈ ওলালোঁ ৰাসলৈ তো ভিডিঅ'টো শেষলৈ চাই থাকক স্কিপ নকৰি ৰাসলৈ এতিয়া বৰ্তমান আইতাহঁতৰ ঘৰত আইতাহঁতৰ ঘৰত এতিয়া কোনোৱে নাই ককা বাহিৰে কোনোৱে নাই আইতা গৈছে অকণমান চাৰিআলিলৈ আৰু আমি আহি পাইছোঁ
ভিডিওটো চাই ভাল লাগিল দেন লাইক কমেন্ট শেয়ার এণ্ড ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।